এই মুহূর্তত ছাত্র-ছাত্রীৰ লগতে সকলো জনসাধাৰণৰ বাবে আহিছে বিগ ব্ৰেকিং নিউজ গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ কৰোনাৰ আটাইতকৈ মাৰাত্মক ভেৰিয়েণ্ট R1-এ প্ৰৱেশ কৰিছে আৰু এই ভাইৰাছে পুনৰ সৃষ্টি কৰিব পাৰে আতংকৰ। স্কুল কলেজ খোলাৰ ওপৰত আহিছে গুৰুত্বপূৰ্ণ খবৰ। সবিশেষ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভণিতে এটি অনুৰোধ, যিসকল বন্ধু বান্ধৱে বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন সঠিক সময়ত লাভ কৰিব পাৰে। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ ব্ৰাইচ স্বাগতম জনাইছো। এইবাৰ কৰোনাৰ আটাইতকৈ মাৰাত্মক ভেৰিয়েণ্ট R1 আৰু এই মাৰাত্মক ভেৰিয়েণ্ট ধৰা পৰিছে। কৰোনাৰ আটাইতকৈ মাৰাত্মক ভেৰিয়েণ্ট R1-এ প্ৰৱেশ কৰিছে আৰু R1 ভেৰিয়েণ্ট পুনৰ বিশ্বত সৃষ্টি কৰিব পাৰে আতংকৰ। ইতিমধ্যে বিশেষজ্ঞসকলে এই সম্পৰ্কত তথ্য প্ৰকাশ কৰিছে আৰু উল্লেখযোগ্য যে বৰ্তমান প্ৰায় 35খন দেশলৈ এই ভেৰিয়েণ্টৰ উপস্থিতিৰ আশংকা কৰা গৈছে। 35খন দেশত এই মাৰাত্মক ভাইৰাছবিধ বিয়পিছে আৰু বৰ্তমানলৈকে প্ৰায় 10,000 লোক আক্ৰান্ত হৈছে এই মাৰাত্মক R1 ভাইৰাছৰ। বিশেষজ্ঞসকলৰ মতে এই R1-এ অধিক লোকৰ প্ৰাণ কাঢ়িব পাৰে আৰু গৱেষণা অনুসৰি এই ষ্ট্ৰেইনটোৱে আন ষ্ট্ৰেইনতকৈ দ্ৰুতভাৱে সংক্ৰমণ ঘটাব পাৰে। আৰু উল্লেখযোগ্য যে বৰ্তমানলৈকে 35খন দেশত এই মাৰাত্মক ভাইৰাছৰ উপস্থিতিৰ আশংকা কৰা হৈছে। ইপিনে স্কুল কলেজ খোলাৰ সম্পৰ্কত আহিছে গুৰুত্বপূৰ্ণ খবৰ। ইতিমধ্যে স্বাস্থ্য বিভাগে প্ৰকাশ কৰা SOP অনুসৰি শিক্ষানুষ্ঠান পুনৰ আৰম্ভণি প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু 19 অক্টোবৰৰ পৰা আৰম্ভ হ'ব ৰাজ্যৰ সকলো শ্ৰেণীৰে পাঠদান। কিন্তু আক্ৰান্ত হাৰ 2% অতিক্ৰম কৰিলেই পুনৰ বন্ধ কৰা হ'ব ৰাজ্যৰ শিক্ষানুষ্ঠান।